গুৱাহাটীৰ পৰা মঙ্গলদৈ জিলা শিক্ষা বিভাগৰ এটা কাৰ্যালয়লৈকে অহা এখন পত্ৰৰ উত্তৰ দিওঁতে সময় লাগিল প্ৰায় 4 মাহ। মই উপস্থিত আছোঁ দৰং জিলাৰ অতি গুৰুত্বপূৰ্ণ শিক্ষা বিভাগৰ এটা কাৰ্যালয়, জিলা প্ৰাথমিক শিক্ষা বিষয়া, জিলা মিছন সমন্বয়ক কাৰ্যালয়। আৰু এই কাৰ্যালয়টোলৈকে যোৱা ফেব্ৰুৱাৰী মাহৰ 18 তাৰিখে আহিছিল এইখন পত্ৰ, আৰু এইখন পত্ৰৰ উত্তৰ দিওঁতে সময় লাগিল প্ৰায় 5 মাহ। এতিয়ালৈ কিন্তু সদুত্তৰ নাপালে ভুক্তভোগী এগৰাকী যুৱকে, যিগৰাকী যুৱকৰ মাতৃ ইতিমধ্যে মৃত্যু হৈছে। তেওঁৰ চাকৰি কালৰ যি ধন, চৰকাৰে যি পেঞ্চনৰ ঘোষণা কৰে, এই পেঞ্চন পাবলৈ কিন্তু এতিয়ালৈকে সক্ষম হোৱা নাই, কাৰণ এটা ফাইল এতিয়ালৈকে পেণ্ডিঙত আছে। এই কাৰ্যালয়টোলৈ পৰা এই কামটো কৰি দিয়া হোৱা নাই, যাৰ কাৰণে গুৱাহাটীৰ পৰা প্ৰায়ে এই কাৰ্যালয়টোলৈকে আহিব লগা হৈছে এজন যুৱক। ভাৰতী চহৰীয়া যিগৰাকী তেওঁৰ মাতৃৰ পেঞ্চনৰ কামৰ কাৰণে হাবাথুৰি খাবলগীয়া হৈছে এতিয়া তেওঁ। আমি তেওঁৰ পৰা জানিব বিচাৰিম আচলতে কেতিয়া এই পত্ৰখন আহিছিল এই কাৰ্যালয়ত। এইখন গুৱাহাটী একাউণ্টছ এণ্ড ট্ৰেজাৰিছৰ পৰা আহিছিল আপোনাৰ ফেব্ৰুৱাৰী মাহত 2023, ইয়াতে ৰিচিভ হৈছিল আপোনাৰ 23 তাৰিখে, 23 ফেব্ৰুৱাৰী 2023। কিন্তু তেতিয়াৰ পৰা এতিয়ালৈ কোনো উত্তৰ নাপালোঁ। আমি সদায় আহোঁ, আহিলে আপোনাৰ 12টালৈ কোনো কৰ্মচাৰী নাথাকে, 12টাৰ পিছত কৰ্মচাৰীবোৰ আহে, আহিলেও যদি কাৰেণ্ট নাথাকে এটাই কথা কয় যে ইমান গৰমত আমি কাম কৰিব নোৱাৰোঁ, 1 ঘণ্টা আপোনালোকে ৱেইট কৰক কাৰেণ্ট অহালৈ। তাৰপিছত এই পত্ৰখন ৰিচিভ কৰিছিল পৰেশ শৰ্মা নামৰ মানুহজনে, কিন্তু 4 মাহৰ পিছত আমাক এদিনে মাতিলে, গুৱাহাটীৰ পৰা আহিলোঁ। তাৰপিছত অহাৰ পিছত ক'লে যে আপোনাৰ এটা সামান্য ভুল হৈছে, আপোনাৰ এইটো দিয়া গৈছে 2 ছুপাৰভাইজাৰ ট্ৰেজাৰী, এইটো আপুনি কাৰেকশ্যন কৰি আনক গুৱাহাটীৰ পৰা। এগেইন আমাৰ ফাইলটো একদম ইনিচিয়েল ষ্টেজত পঠিয়াই দিলে ইয়াৰ পৰা পৰেশ শৰ্মা নামৰ মানুহজনে। এতিয়া এগেইন এই ফাইলটো আমি গুৱাহাটীত কাৰেকশ্যন কৰিব লগা হৈছে মঙ্গলদৈ ট্ৰেজাৰী। যেতিয়া ফেব্ৰুৱাৰী মাহত দিছিল, ফেব্ৰুৱাৰী মাহৰ পৰা এইকেইদিন যে 4 মাহ কিয় ধৰিব লগা, 4 মাহ আজি ক'ব কিবা এটা লাগে, কালি এয়া মাতিব কামত কাৰণে, কিন্তু আজিলৈ এই ফাইলটোৰ কাৰণে একো কাম নাই। যিহেতু যি এতিয়া নতুন নিৰ্দেশনাটো দিলে, সেই নিৰ্দেশনাটো আৰম্ভতে দিব পৰা আছিলে নাই, এইটো জাষ্ট এটা যদি ৰিচিভ কৰাৰ দিনাই দেখিছে এইটো দিয়া গৈছে ছুপাৰভাইজাৰ ট্ৰেজাৰী। আমি ছুপাৰভাইজাৰ ট্ৰেজাৰীটো কথা পাতিছিলোঁ, কৈছে এনেকুৱা ইছ্যু হৈ যায় আমি ফৰৱাৰ্ড কৰি দিম মঙ্গলদৈ ট্ৰেজাৰী। মঙ্গলদৈ ট্ৰেজাৰীত কৈছে এনেকুৱা ভুল হ'লে আমি কৰি দিওঁ, জেনেৰেলি আমি কামটো কৰি দিওঁ। কিন্তু ইয়াতে পৰেশ শৰ্মা নামৰ মানুহজনে ফাইলটো কেঞ্চেল কৰি দিলে 4 মাহ আগত। ধৰক কিবা এটা ভুল হৈছে, আপোনাৰ ফেব্ৰুৱাৰী মাহতে কেঞ্চেল কৰিব লাগিছিল, অবজেকশ্যন কৰিব লাগিছিল, যিহেতু আপোনালোকে কাৰেকশ্যন কৰি আনক, কিন্তু 4 মাহ কিয় ৰাখিলে? 4 মাহ তেখেতৰ টেবুলত ৰাখি কেনে আপুনি গুৱাহাটীৰ পৰা দৈনিক অহা যোৱা কৰি থাকে? হয় হয়, মই গুৱাহাটীৰ পৰা, মোৰ দেউতা ছিনিয়ৰ চিটিজেন হয়, দেউতাক লৈ মই প্ৰায় আহি থাকিব লাগে। আহিলেও আপোনাৰ 10টাত আহি পাওঁ, কিন্তু কৰ্মচাৰী আপোনাৰ 12টাৰ আগত কোনো নাই, 12টালৈ বহি থাকিব লাগিব। তাৰপিছত আহিও আপোনাৰ কামটো নকৰিব, আহি ক'ৰবাত চাহ খাব যাব বা ক'ব কাৰেণ্ট নাই, গৰমত আমি কাম কৰিব নোৱাৰোঁ, অলপ বহি থাকক। এতিয়া পুনৰ সেই ফাইলটো আকৌ আৰম্ভণি পৰা কৰিব লাগিব, আৰু একদম ইনিচিয়েল ষ্টেজত পঠিয়াই দিলে, একদম আপোনাৰ যোনটো আপোনাৰ ফেব্ৰুৱাৰীৰ পৰা আছিল এই ফেব্ৰুৱাৰীৰ কামটো আৰু তাতে পঠিয়াই দিলে। হাৰাশাস্তি কৰাইছে, যি সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে কঠোৰ হৈছে, এই প্ৰশাসন কঠোৰ সষ্টম হ'ব লাগে বা অলপ ক্ষিপ্ৰতাৰ কাম কৰিব লাগে, বা কৰ্মচাৰীসকলৰ যি ধৰণৰ অনলাইন ব্যৱস্থা, এই ব্যৱস্থা হোৱাৰ পিছতো কিন্তু এই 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 যি কৰ্মচাৰী বা যি শিক্ষা বিভাগৰ যি কাণ্ড, একচুৱেলি এনেকুৱা হৈছে, এতিয়া আমাৰ চি এম ছাৰে কৰাপশ্যন বন্ধ কৰি দিছে, এতিয়া অফিচৰ মানুহবোৰে কৰাপশ্যন কৰিব ভয় কৰে, কিন্তু তেখেতলোকে কি কৰে, এটা ফাইল যেতিয়া আপোনাৰ 5 মাহ পেণ্ডিং কৰিব, সদায় গুৱাহাটীৰ পৰা আহিব লাগিব, এটা খৰচ আছে, লাষ্টত মানুহটোৱে বাধ্য পৰি তেখেতক যাতে পইচা উপযাচি দিয়ে, সেইটো কৰিবলৈ মানুহক বাধ্য কৰে। এতিয়া এই কামটো মোক 5 মাহ পেণ্ডিং কৰি থৈ দিলে একো নকৰাকৈ, এতিয়া মই গুৱাহাটীৰ পৰা অহাতকৈ মোৰতো 5,000 টকা দিয়াটো মোৰ কাৰণে বেছি বেটাৰ হ'ব। কৰাপশ্যন তেনেকৈ চলিয়ে আছে এতিয়া মানুহ, কাৰণ এতিয়ালৈ আমি 1 টকাও দিয়া নাই, সেইকাৰণে আমাৰ কামটো পেলাই থৈ দিছে। এতিয়া কি ক'ব মুখ্যমন্ত্ৰীয়ে, কি আমাৰ জনাব, মুখ্যমন্ত্ৰী কঠোৰ হৈছে, বিভাগক কঠোৰ নিৰ্দেশনা দিয়া হৈছে, কিন্তু তাৰপিছতো এই ধৰণৰ এনেকুৱা কৰ্মচাৰীৰ ওপৰত, একচুৱেলি আমাৰ যিহেতু আমাৰ চি এম ছাৰ ইমান ভাল কাম কৰিছে, এনেকুৱা কৰ্মচাৰীৰ ওপৰত একদম ষ্ট্ৰিক্ট একশ্যন হ'ব লাগে, পাৰিলে চাকৰিৰ পৰা ডিছমিছ কৰি দিব লাগে। এনেকুৱা কৰ্মচাৰী যেতিয়ালৈ থাকিব আমাৰ একো ডিপাৰ্টমেণ্ট উন্নত নহয়, এনেকুৱা কৰ্মচাৰীক চাকৰিৰ পৰা একদম ডিছমিছ কৰি দিব লাগে। নিশ্চয়কৈ এগৰাকী যুৱক ভাৰতী চহৰীয়া, তেওঁৰ মাতৃটো মৃত্যু হৈছে, মৃত্যুৰ পিছত যি পেঞ্চনৰ কাম, ফেমিলি পেঞ্চনৰ কাম কৰিবলগীয়া আছিলে, এই কাম কিন্তু এতিয়ালৈ এই কাৰ্যালয়টোৰ পৰা কৰি দিয়া হোৱা নাই। ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে যোৱা ফেব্ৰুৱাৰী মাহৰ 18 তাৰিখে এই এখন পত্ৰ প্ৰেৰণ কৰাইছিল এই জিলা কাৰ্যালয়টোলৈকে, কিন্তু এই কাৰ্যালয়টোলৈকে অহা পত্ৰৰ উত্তৰ কিন্তু আজি জুলাই মাহ পৰিলে, এই জুলাই মাহলৈ কিন্তু এইখনৰ সঠিক উত্তৰ তেওঁলোকে লাভ নকৰিলে। আচলতে বাৰম্বাৰ এই কাৰ্যালয়লৈকে গুৱাহাটীৰ পৰা পিতৃ আৰু তেওঁৰ নিপুত্ৰ অহা যোৱা কৰিছে, যদিও কিন্তু সফল হ'ব পৰা নাই।
উল্লেখ করব লাগিব যে সময়ত মুখ্যমন্ত্রীগুলো কঠোর হয়েছে বা মুখ্যমন্ত্রীগুলো নির্দেশনা প্রদান করেছে যে কার্যালয় সমূহত অনলাইন ব্যবস্থায় ক্ষিপ্রতার কাম করার ব্যবস্থা করব লাগে, কিন্তু তেনে সময়তে এই ধরনের কাণ্ড এতিয়া পোহরলৈ আহিছে দৰং জিলাত।